সুপ্রভাত সকলোকে নমস্কার জানাইছো আমাৰ সাইন্টিফিক টেম্পারমেন্ট সাইটলে বিজ্ঞানৰ বতৰা দিবলৈ আহিছো ম্যাগনেটিক ফিল্ড পৃথিৱী দুৰ্বল হৈ গৈ আছে তাৰ বাবে এটা ভয়ৰ সৃষ্টি হৈছে সমাজত বাতৰি কাগজৰ পাতে বিভিন্ন বাতৰি পৰিৱেশন কৰিছে যে পৃথিৱীৰ ম্যাগনেটিক ফিল্ডখন দুৰ্বল হৈ পৰাৰ ফলত এতিয়া পৃথিৱীৰ জীৱকুললৈ এটা অখনি সংকেত আহিছে বুলি এতিয়া আমি সেইটো বিষয়ৰ ওপৰতে ভিডিঅ'টো বনাইছোঁ যে পৃথিৱীৰ যিখন ম্যাগনেটিক ফিল্ড আছে সেই ম্যাগনেটিক ফিল্ডখন থকাৰ বাবে আজি পৃথিৱীত জীৱত থাকিব পৰা হৈছে আৰু সেই ম্যাগনেটিক ফিল্ডখন মেৰিলেন বিশ্ববিদ্যালয়ৰ ডেনিয়েল লেথ্ৰপি নামৰ বিশেষজ্ঞসকলৰ যিটো টীম আছে তেখেতসকলে কৈছে যে পৃথিৱীৰ অন্তৰ্ভাগত থকা বা কেন্দ্ৰভাগত থকা যিবিলাক নিকেলৰ গলিত যিখন সাগৰ আছে মানে যিটো লাভা বুলি আমি যিটো কোৱা হয় বা আমাৰ লৌহ পদাৰ্থ এই নিকেল আৰু লৌহ পদাৰ্থৰ দুয়োটাৰ গতি পাৰ্থক্য আছে আৰু সেই গতি পাৰ্থক্য থকাৰ কাৰণে দুয়োটাই গতিশীল অৱস্থাত আছে দুইখিনি তৰল পদাৰ্থ মানে তৰল বুলি ক'লেও ভুল হ'ব আচলতে লাভাৰ দৰে যিখিনি মানে আছে চেমি লিকুইড বা কেনেকুৱা ধৰণৰ এটা বিশেষসকলে কৈছে তে সেইখিনি গতিশীল পাৰ্থক্যৰ কাৰণে সেই তাতে গ্ৰেডিয়েণ্ট এটাৰ মানে এটা হয় সেইখিনি বস্তু ইমান মানে আমি বিশদভাৱে নাযাওঁ সেই পাৰ্থক্যটোৰ ফলত গ্ৰেডিয়েণ্টৰ ফলত নিয়ন্ত্ৰণ হৈ থাকে পৃথিৱীৰ মেগনেটিক ফিল্ডখন আচ্ছা তে সেই মেগনেটিক ফিল্ডখন নিয়ন্ত্ৰণ হৈ থাকে কিন্তু এটা কি হয় গৱেষকসকলৰ মতে এটা ডিউৰেশ্যনৰ মূৰে মূৰে প্ৰায় 7 লাখৰ পৰা 8 লাখ বছৰৰ মূৰে মূৰে পৃথিৱীৰ সেই মেগনেটিক সেই গতিশীলতাৰ পাৰ্থক্যৰ কিবা অকণমান খেলি মেলি হোৱাৰ কাৰণেই পৃথিৱীৰ মেগনেটিক ফিল্ডখন দুৰ্বল হৈ পৰে আৰু লগতে পৃথিৱীৰ মেৰু দুটা উত্তৰ মেৰু আৰু দক্ষিণ মেৰু দুটা সলনি হৈ পৰে হয় মই ঠিকেই কৈছোঁ যে আমাৰ উত্তৰ মেৰু আৰু দক্ষিণ মেৰুটো সলনি হৈ পৰে অৰ্থাৎ আজিৰ তাৰিখত আমি যাক উত্তৰ মেৰু হিচাপে বা নৰ্থ পোল বুলি ভাবিছোঁ কালিলৈ সেইটো দক্ষিণ পোল হ'ব পাৰে চাউথ পোল বুলি কোৱা পৰা যাব কিন্তু সেইটো ইমান সোনকালে হোৱা বস্তু নহয় আৰু এই সম্পূৰ্ণ তথ্যখিনি লোৱাত আমাক সহায় কৰিছে তেজপুৰ বিশ্ববিদ্যালয়ৰ ডক্টৰ কিশোৰ কুমাৰ বৰুৱা ছাৰে এইখিনি এটা আচৰিত কথা আপোনালোকে জানিবনে এতিয়া আমি যে ভয় খাই আছোঁ মেগনেটিক ফিল্ডখন দুৰ্বল হোৱাৰ কাৰণে পৃথিৱীৰ মানুহৰ পৰা মানৱ জাতিৰ পৰা ধৰি বিভিন্ন জীৱ জন্তুৰ কাৰণে বিপদ হ'ব বুলি আচলতে বৰ্তমানলৈকে গৱেষকসকলৰ মতে পৃথিৱীৰ জিঅ' মেগনেটিক ৰিভাৰ্চেল যিটো কোৱা হয় যি মেৰুৰ যিটো পৰিৱৰ্তন হোৱাটো 74 বাৰ হৈ পৰিছে আৰু পৃথিৱীত মানৱ আদিম মানৱৰ সৃষ্টি আজিৰ পৰা 2 নিযুত বছৰ আগতে হৈছে তে ভাবি চাওক যদি বিৱৰ্তন হৈ পেলাই যদি হোমো সেপিয়েন্স আমি নহ'লোহেঁতেন 2 নিযুত বছৰ আগত যিটো আদিম মানৱ যাক কোৱা হয় হোমো হাবিলিছ তাৰপিছত হোমো ইৰেক্টাছ তাৰপিছত কোৱা হয় নিয়েণ্ডাৰথেল তাৰপিছত আমি হোমো সেপিয়েন্সখিনি হৈছোঁ এই 2 নিযুত বছৰৰ পৰা বিৱৰ্তন হৈ পেলাই আজি 2020ত আমি ভৰি দিয়া নাই জানো তে যদি 7 পৰা 8 লাখ বছৰৰ মূৰে মূৰে গৱেষকসকলে গৱেষণাত কৈছে যে আমাৰ জিঅ' মেগনেটিক ৰিভাৰ্চেল হয় তে সেই ঘটনাটো বা মেগনেটিক ফিল্ডখন দুৰ্বল সেই ঘটনাটোত যদি জীৱকুল ধ্বংস হৈ পৰাহেঁতেন তে সেই আদিম মানৱৰ পৰা বিৱৰ্তন ঘূৰি পেলাই আজি আমি হোমো সেপিয়েন্স আজিৰ যিটো মানৱ সেই মানৱ আমি হ'ব পাৰিলোহেঁতেনে বা আমাৰ শহুদৰ যিসকল জীৱ জন্তু আছে তেওঁলোক হ'ব থাকিব পাৰিলেহেঁতেনে কেতিয়াও নোৱাৰে গতিকে এটা কথা আমি পোনচাতে নিশ্চিত কৰিব পাৰি যে আমাৰ যিখন মেগনেটিক ফিল্ডখন দুৰ্বল হৈ পৰিছে বা যিখন আমাৰ জিঅ' মেগনেটিক ৰিভাৰ্চেল হৈ আছে হয়তো আপোনালোকে নাজানে বৰ্তমানে আমাৰ উত্তৰ যিটো মেৰু উত্তৰ মেৰুৰ অৱস্থানটো দ্ৰুতগতিত সলনি হৈ গৈ ই চাইবেৰিয়া অঞ্চলত অৱস্থান লৈছেগৈ চাইবেৰিয়া অঞ্চলত আৰু দক্ষিণ মেৰু লাহে লাহে গতি কৰি আছে গতি মানে সলনি হৈ গৈ আছে তাতোকৈ ডাঙৰ কথা আপোনাৰ যিটো আমাৰ আফ্ৰিকা আৰু দক্ষিণ আমেৰিকা আফ্ৰিকা আৰু দক্ষিণ আমেৰিকাৰ ওপৰত আমাৰ যিখন মেগনেটিক ফিল্ডখন অতি দ্ৰুতগতিত দুৰ্বল হৈ পৰিছে যাক আমাৰ ইউৰোপীয়ান স্পেচ এজেঞ্চিয়ে ESA যাক চমুকৈ কোৱা হয় তেখেতসকলে নাম দিছে চাউথ আটলাণ্টিক এনামুলি নাম দিছে আৰু বিজ্ঞানীসকলে বিৰাট গৱেষণাৰ পৰা ধৰি বিভিন্ন চিন্তিত হৈ পৰিছে বেলেগ এটা কাৰণতহে মানুহৰ কাৰণে নহয় মানুহৰ প্ৰয়োজনবিলাক ধ্বংস হ'ব বুলিহে এনে মই কথাটো অলপ পাক লগাই ক'লোঁ তেনে আমি নমৰোঁ কিন্তু আমাৰ প্ৰয়োজনবিলাক হৈছে যিবিলাক কৃত্ৰিম উপগ্ৰহ যিবিলাকে আমাৰ প্ৰয়োজন পূৰণ কৰি আছে সেই কৃত্ৰিম উপগ্ৰহবিলাক কিন্তু মেগনেটিক ফিল্ডখন দুৰ্বল হৈ পৰাৰ ফলত ধ্বংস হ'ব পাৰে কেনেকৈ আমি জানো আমাৰ কৃত্ৰিম উপগ্ৰহবিলাক পৃথিৱীৰ চাৰিওফালে ঘূৰি আছে আৰু আমি এইটোও জানো যে পৃথিৱীৰ মেগনেটিক ফিল্ডখনে বিভিন্ন সৌৰজগতৰ বা সৌৰজগতৰ বাহিৰৰ পৰা অহা বিভিন্ন ধৰণৰ কছমিক ৰে চাৰ্জ পাৰ্টিকল
সৌৰ ধুমুহা এইবিলাকৰ কিবা কি হ'ল আমাৰ পৃথিৱীখনক ৰক্ষা কৰি আছে, প্ৰটেক্ট কৰি আছে। এই আৰু সেইবিলাকৰ পৰা লগত পৃথিৱীৰ লগতে কি হ'ল সেই কৃত্ৰিম উপগ্ৰহবিলাককো ৰক্ষা কৰি আছে মেগনেটিক ফিল্ডখনে। কিন্তু যেতিয়া মেগনেটিক ফিল্ডখন দুৰ্বল হৈ পৰিব বা লাহে লাহে আমাৰ পৰি আছে, কাৰণ 1970 চনৰ পৰা এইটো আৰম্ভ হৈছে আৰু এইটো লাহে লাহে বাঢ়ি বাঢ়ি গৈ আছে, গতিকে এই দুৰ্বল হৈ পৰা যিবিলাক উপগ্ৰহ আমাৰ ওপৰত চলি আছে, আমাৰ মানে পৃথিৱী পৰিভ্ৰমণ কৰি আছে, সেইবিলাক উপগ্ৰহ ধ্বংস হোৱাৰ সম্ভাৱনা আছে। ধ্বংস যদি হৈ যায়, আজিৰ তাৰিখত আমাৰ অনলাইন যিটো ব্যৱস্থা, ডিজিটেলাইজ যিটো আমাৰ মানে গোটেই মানৱ সভ্যতা হৈ পৰিছে, স্তব্ধ হৈ পৰিব। আমি কি কৰিম কি নকৰিম হৈ পৰিব, কাৰণ সকলোতে আমি জানো যে আমি উপগ্ৰহৰ পৰা নিয়ন্ত্ৰণ হৈ কি কি কাম কৰি আছোঁ। আজি নিজকে সুধি চাওক, মোবাইল ফোনটোৰ পৰা ধৰি নেট বেংকিঙৰ পৰা ধৰি আমাৰ টিভি চাই থকা DTH কানেকশ্যনৰ পৰা ধৰি গোটেইবিলাক বস্তু কণ্ট্ৰল হৈ আছে কৃত্ৰিম উপগ্ৰহৰ জৰিয়তে, গতিকে সেয়া স্তব্ধ হৈ পৰিব। দ্বিতীয়তে আহোঁ আৰু এটা সমস্যা, এতিয়ালৈকে হয়তো আমাৰ জীৱনকালক সম্পূৰ্ণ উত্তৰ মেৰুটো দক্ষিণ আৰু দক্ষিণ মেৰুটো উত্তৰ হয় আমি নাপাওঁ, কিন্তু অকণমানটো সলনি হৈ গৈ আছে। উত্তৰ মেৰু বৰ্তমান চাইবেৰিয়াত অৱস্থান গ্ৰহণ কৰিছে আৰু দ্ৰুতগতিত ঠিক সলনি হৈ গৈ আছে বুলি গৱেষকসকলে কৈছে। কি অসুবিধা হ'ব জানেনে, এই যে আমাৰ দিশ মাপক যন্ত্ৰ যিটো কম্পাছ বুলি কোৱা হয়, সেই কম্পাছডাল কোনে কোনে ব্যৱহাৰ কৰে, পানী জাহাজত ব্যৱহাৰ কৰা হয়। এতিয়া পানী জাহাজখনে দিগভ্ৰান্ত হ'ব নহ'ব সাগৰত, এতিয়া উত্তৰ মেৰু যেতিয়া আৰু দক্ষিণ মেৰু সলনি হৈ গৈ আছে, তাৰোপৰি যেতিয়া উৰাজাহাজবিলাক যেতিয়া নামে অৱতৰণ কৰে আৰু যেতিয়া আমাৰ ওপৰলৈ উৰে টেক অফ কৰে, তেতিয়া যিহেতু ৰানৱেখন আছে, পাইলটক তেওঁলোকৰ দিশ নিৰ্দেশন কৰিবৰ কাৰণে সেই কম্পাছ ব্যৱহাৰ কৰি উত্তৰ দক্ষিণ মেৰুৰ ওপৰত নিৰ্ভৰ কৰি তেওঁলোকক নমাৰ নিৰ্দেশনা জাৰি কৰে, তে সেইটো খেলি মেলি এটা হ'ব। গতিকে এই নাৱিকসকলৰ কাৰণে অসুবিধা হ'ব, পাইলটসকলৰ কাৰণে অসুবিধা হ'ব। এতিয়া আৰু এটা কথা আপোনালোকে ভাবিব পাৰে, ছাৰ তেতিয়াহ'লে আমি GPS ব্যৱস্থাটো ব্যৱহাৰ কৰিব পাৰোঁ। হয়, GPSত আপোনাৰ উত্তৰ দক্ষিণ মেৰু সম্পূৰ্ণ সলনি হৈ গ'লেও কোনো ধৰণৰ অসুবিধা নহয়, কাৰণ GPSটো চলাই আছে কৃত্ৰিম উপগ্ৰহবিলাকে। কিন্তু কৃত্ৰিম উপগ্ৰহবিলাকো যে ধ্বংস হৈ পৰাৰ সম্ভাৱনা আছে, যাৰ কাৰণে দিনে ৰাতে গৱেষকসকলে গৱেষণা কৰি আছে কেনেদৰে কৃত্ৰিম উপগ্ৰহসকলক কেনেদৰে বচাই ৰাখিব পাৰি। গতিকে এটা মানে এটা আমাৰ সঁচাকৈয়ে এটা আমাৰ কাৰণে বিপদ আহি আছে মানৱ জাতিৰ কাৰণে, আৰু সেই বিপদটো হৈছে আমাৰ প্ৰয়োজনীয় যিখিনি আমি আজি নিজৰ প্ৰয়োজন পূৰণ কৰিবৰ কাৰণে যিখিনি সুবিধা কৰি আছোঁ, সেই সুবিধাসমূহ ধ্বংস হ'বলৈ গৈ আছে। তাৰ কাৰণে আমাৰ ব্যৱস্থা কৰিবৰ কাৰণে গৱেষকসকল লাগি আছে। কিন্তু এইটো নুবুজায় যে পৃথিৱীত বসবাস কৰা মানৱ জাতিৰ কিবা এটা অনিষ্ট হ'ব বুলি, যাৰ কাৰণে আমাৰ এটা ভয়ৰ পৰিৱেশৰ সৃষ্টি হৈছে, শংকাৰ পৰিৱেশৰ সৃষ্টি হৈছে। ইয়াৰ আগতে যিটো আমাৰ আছিলে ছোলাৰ মিনিমাম, ছোলাৰ মেক্সিমাম, মানে সূৰ্যত লকডাউন আৰম্ভ হৈছে বুলি এটা বাতৰি চবতে প্ৰচাৰ হৈ পেলাই এটা হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হৈছিলে, তাৰো আমি ভিডিঅ' বনাইছোঁ। গতিকে সকলোকে এটা কথাই জনাইছোঁ যে 2,000,000 বছৰৰ পৰা আদিম মানৰ পৰা এতিয়া মানৱ হৈছোঁ, বিৱৰ্তন হৈ কোনো গেপ হোৱা নাই। গতিকে এইবিলাক প্ৰাকৃতিক পৰিঘটনা, এটা গ্ৰহৰ, এখন সৌৰজগতৰ এইবিলাক চলি থাকিব। এতিয়া যদি মই আপোনালোকক কওঁ যে পৃথিৱীখন লাহে লাহে ঠাণ্ডা হ'বলৈ গৈ আছে, যিটো আমাৰ কিশোৰ কুমাৰ বৰুৱা ছাৰে কৈছে যে এটা সময়ত ঠাণ্ডা হৈ সেই গলিত লৌহ পদাৰ্থখিনি নিকেলখিনিও ঠাণ্ডা হৈ পৰিব, তাৰপিছত গৈ স্তব্ধ হৈ পৰিব, পৃথিৱীৰ মেগনেটিক ফিল্ডখন সম্পূৰ্ণ নাইকিয়া হৈ পৰিব, তেতিয়া জীৱশেষ। কিন্তু সেইটো কিমান সময় লাগে সেইবিলাক আমি ভবাৰ এতিয়া প্ৰয়োজন নাই, লাখ লাখ নিযুত বছৰৰ পিছত এইবিলাক সম্ভৱ হ'ব। গতিকে আজি তাৰিখত এটা কথাই আপোনালোকক মই আমি ক'লোঁ চাইণ্টিফিক টেম্পাৰমেণ্ট ছাইটৰ ফালৰ পৰা, যে জিঅ'মেগনেটিক আমাৰ যিখন ৰিভাৰ্চেল মেৰুদা সলনি হোৱা প্ৰক্ৰিয়াটোৰ লগতে আমাৰ মেগনেটিক ফিল্ড যিখন দুৰ্বল হোৱা প্ৰক্ৰিয়াটো 74 বাৰ আমাৰ পৃথিৱীখনত হৈছে গ্ৰহটোত, আগৰটোও হ'ব, আপুনিও থাকিব, আমিও থাকিম, ভয় কৰাৰ কোনো প্ৰয়োজন নাই। আজি ৰাখিছোঁ, সদায় সচেতন হৈ থাকোঁ, বিভিন্ন ধৰণৰ উৰা বাতৰি বৈজ্ঞানিকভাৱে পৰ্যালোচনা কৰিবৰ কাৰণে চেষ্টা কৰক। ধন্যবাদ।